গোলাঘাটৰ তিব্বতীয়ান শৰণাৰ্থীসকলৰ এখন বিশেষ বজাৰ। ধৰাৰ বুকুলৈ সংগোপনে নামিছে শীত। শীতৰ প্ৰকোপ প্ৰতিহত কৰিবলৈ শীতকালৰ বাবে প্ৰয়োজনীয় কাপোৰ ল'বলৈ হেতাৰ পৰা লাগিছে সমগ্ৰ কাপোৰৰ বজাৰ। বিভিন্ন দৰ দামেৰে ক্ৰয় কৰিবলৈ সাজু হৈছে ক্ৰেতাসকল। ঠিক গোলাঘাটত ব্যতিক্ৰম নহয় এই দৃশ্য। শীতৰ আগমনৰ লগে লগে মাত্ৰ 3 মাহৰ বাবে গোলাঘাটবাসীৰ বাবে উপস্থিত হয় এই বিশেষ বজাৰ। সমগ্ৰ গোলাঘাটবাসীৰ বাবে বিশেষ হৈ পৰে এই বজাৰ। প্ৰথম এই চাইছো ক'ৰ পৰা আহিছে? মই টেঙানি। টেঙানি পৰা আহিছো। টেঙানি ভাল ভাল কাপোৰ উলিয়াইছে নে? এনেই চাইছো, আজি প্ৰথম সোমাইছো মই তাতে। বেনাৰখন চালো, চাই পিনিয়ে সোমাইছো। কি নাম পাইছে বেনাৰখনত? বেনাৰখনত আপোনাৰ ভটিয়া মাৰ্কেট। অঁ, দামটো এতিয়া কৈছে, মই একো সেই দামটো এতিয়া চিঙাই নাই। এনেই কোমলে পাইছো কাপোৰটো, গৰম কাপোৰ। গোলাঘাটবাসী কিবা ক'ব নেকি? গোলাঘাট মানে লওক, ৰাইজে পচন্দ কৰক, নিজৰ মনৰ পচন্দ লওক, হয় নেকি? ইয়ালৈ আহিলে মানে এতিয়া মই আপোনাৰ এপিচ যদি লৈ যাওঁ, তাত মই ৰাইজক ক'ম যে এনেকে নতুন বজাৰ এখন সোমাইছো, আজি আনিছো এটা। ভটিয়া মাৰ্কেট নামেৰে পৰিচিত এই বজাৰখনত বছৰত 3 মাহৰ বাবে উপস্থিত হয় এই বিশেষ লোকসকল। অতি উন্নত মানৰ নানা ধৰণৰ কাপোৰেৰে ভৰি পৰে এই বিশেষ বজাৰখন, যাৰ বাবে গ্ৰাহকসকলেও ভিৰ কৰা পৰিলক্ষিত হয়। শীতৰ প্ৰকোপৰ পৰা ৰক্ষা পাবলৈ এই বজাৰখনৰ কাপোৰৰ উমাল পৰশত নিমজ হ'বলৈ গোলাঘাটৰ বিভিন্ন প্ৰান্তৰ লোকসকলে ভিৰ কৰে। নিৰ্দিষ্ট উচিত মূল্যৰ ক্ৰয় কৰি নিজৰ প্ৰয়োজনীয়তা পূৰণ কৰে গোলাঘাটবাসী। পুৰুষ মহিলা শিশুসকলৰ বাবেও উপলব্ধ কাপোৰেৰে ভৰি পৰে এই বিশেষ বজাৰখন। ঊলৰ চুৱেটাৰ, মোজা, জেকেট আদিৰে পৰিপূৰ্ণ এই বজাৰখনত সময় অনুযায়ী গোলাঘাটৰ পুৰুষ মহিলা বৃদ্ধসকললৈকে ভিৰ কৰে নিজা পচন্দৰ কাপোৰ ক্ৰয়ৰ বাবে। नाम? मेरा नाम बाला भुटिया। कहाँ का है? हम लोग उत्तराखंड मसूरी। उत्तराखंड। हाँ, कब कब आता है? हम लोग आता है, अक्टूबर को आता है और नवंबर दिसंबर जनवरी तक रहता है। अभी तक क्या कपड़ा बिकता है? कपड़ा गर्म कपड़ा सब, लेगिंग वेगिंग, बच्चे का स्वेटर, स्टॉल, पजामा, जेंट्स का लोअर, टी शर्ट सब बेचता है, जैकेट जुकेट। लेकिन वैरायटी अच्छा होता है ना, काफी साल चलता है, लोगों का कंप्लेन नहीं आता है। वाले हाँ, ऐसे घूमता रहता है, हमारा काम यही है बस, और क्या, रोजी रोटी यही है, हमारे बच्चे लोग यही कमाते हैं, शुरू से यही करते हैं, यही बिजनेस करते हैं, शॉप का ही दुकान लगाते हैं। प्लान में ये है क्या? हाँ जी, भटिया मार्केट बोला है। हाँ, भटिया मार्केट। हाँ, तिब्बत से नहीं आया, पहले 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 होगा ना, हमारा दादा परदादा सब यहाँ इंडिया में पैदा हुआ है, हम लोग को तो इतना मालूम। तो सब है, सब वैरायटी, सब है वैरायटी। हाँ, लेकिन क्वालिटी सब अच्छा है, अभी तक शिकायत का मौका नहीं आया है, इतना साल हो गया बिजनेस में ना, ऐसा लोग 15-20 साल तक पहनता है स्वेटर। साढ़े 500 से लेके 1500 तक का स्वेटर। তিব্বতী মার্কেট বলি কয়, ভুটিয়া মার্কেট বলি কয়। গোলাঘাট প্রত্যেক বছর আপনারা? প্রত্যেক বছর আহো। প্রত্যেক বছর আহো। কিমান দিন থাকেন? 4 মাহ কানে আহো, অক্টোবর, নভেম্বর, ডিসেম্বর, জানুয়ারি লাস্ট। 4 মাহ কানে? হ্যাঁ, 4 মাহ কানে আহো। গোলাঘাট লাগি কেনে কয় লাগে? গোলাঘাট বহু ভাল, মানুহও ভাল, জায়গা দহু ভাল। ভুটিয়া তো টাইটেল নহয় জানো, উপাধি তো ভুটিয়া লিখু, তারপর হয় আমি তিব্বত মানুহ, আমার পাপা হেঁটে তিব্বতৰ পৰা অহা মানুহ, আমিতো জন্মই ইণ্ডিয়াতে। অসমীয়া ভাষাও শিকি গৈছো? অসমীয়া ভাষা শিকিছো, ইয়াত আহি আহি ক'ব পৰা হৈছে। ক'ব পৰা হৈছে। অসমবাসী কেতিয়া কি বুলি কয়? কি ক'ম, গোলাঘাটবাসী? ভাল, গোলাঘাটৰ মানুহ ভাল, আমাৰ লগত ভাল চিনাকি হয়, কথা পতাবোৰ ভাল, ইয়াৰ মানুহবোৰ
গোলাঘাটৰ মানুহখনৰ কাৰণে আহিলে ভাল পাওঁ আৰু বজাৰখন থাকিব জানুৱাৰী লাষ্টলৈকে থাকিব মাঘৰ বিহুলৈকে থাকিব ইমানটোৱে আৰু